হয় ময়ে দিয়ক এইজনী। তো গাইজ কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৰে ভাল, মোৰো ভাল। বহুত দিনৰ বিৰতিৰ মূৰত আজি আকৌ ভিডিঅ'ৰ মাজলৈ আহিলোঁ, মানে অকণমান ভিডিঅ' কৰিবলৈ আহিলোঁ। একেদিনা ৰাতিপুৱা উঠি আমি দৌৰিব যাই আছোঁ, তাৰ আজি মানে দৌৰিব যোৱা নাই, আজি ৰাস্তাই ৰাস্তাই খোজকাঢ়িম বুলি ওলাই আহিছোঁ। ৰাতিপুৱা 4:30 বজাতে উঠিলোঁ, কিন্তু ওলাই আহোঁতে 5-10 মিনিটমান দেৰি হ'ল। আৰু আমাৰ মুনু আৰু মই মানে আজি পুৰা একদম যিমান পাৰোঁ সিমান খোজকাঢ়িম ৰাস্তাই ৰাস্তাই, তাৰ কাৰণে ওলাইছোঁ। আৰু পিনে মানে জংঘলে জংঘল মই ৰাস্তাৰ পৰাই হেৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ, তো আপোনালোককো দেখাওঁ বুলি ভিডিঅ'টো সকলোৱে চাই থাকিব বুলি আশা কৰিলোঁ। যিমানখিনি পাৰোঁ সিমানখিনি দেখাই যাম আপোনালোকক, তো চাই থাকক। তো গাইজ এতিয়া আৰু মানে ঘৰ পাবহে হ'ল, অকণমান বাকী, পুৰা একদম ৰ'দ দিছে ৰাস্তাই ৰাস্তাই। আমাৰ মনে কৰি সুধিছে কি কৰিছে, বোলো অকণ ভিডিঅ' বনাওঁ। আৰু এইপিনে চাওক পুৰা একদম সূৰ্য ওলাই একদম পুৰা ৰ'দ, আজি তাৰমান ৰ'দ মৰিব লাগিব কিজানি। তো আহি পালোঁ ঘৰ, এতিয়া মই ঘৰ আহি কাপোৰ চেঞ্জ কৰি মোৰ ঘৰত ধৰি ইয়াতে বহিছোঁ। আমাৰ মোৰ মানে ওচৰতে বহি আহিবলৈ ভাগৰ লাগিছে, তাকে মানে চোলাটো খুলি এনেকৈ বহি আছে সি, আৰু মাক কিবা কৈ আছে মানে, মোৰ মানে মোৰ কথাই কৈ আছে। মই এই হেৰি মোক মানে সি বোলে খোজ কঢ়াই আনিছে কিবা কিবি এইবোৰ আৰু মানে, আৰু এতিয়া মানে সি বোলে টোপনি লাগিল এতিয়া ভাগৰ দিছে। মই চাহ পানী খালোঁ, সি চাহ দি গৈছিলোঁ, সি খোৱা নাছিলোঁ, আৰু এবাৰ জগাই খোৱালোঁ। এবাৰ খাই মেলি আকৌ এবাৰ টোপনি যায় বোলে, সিমান টোপনি মাৰি আছে এতিয়া, সি মানে টোপনি যাব। আৰু এতিয়া মই মানে পঢ়াত লাগিলোঁ অলপ টাইম বহোঁ বুলি বহিছোঁ আৰু, মানে এই দুটামান অংক কৰিব লগা আছে তেনেকৈ। আৰু মই বেছি মানে পঢ়া টাইমত বেছি এই মহা কৰি ভাল পাওঁ, মানে এই হেৰি পাত ওলোটাই থাকি, ওলট পালত পাত ওলোটা মিলা এই মহাই, এইটো বহি চোৱা সেইটো বহি চোৱা, কিন্তু পঢ়া টাইম এনেকৈ গুচি যায়, মানে বেছি টাইম নপঢ়োঁ না। তাৰপিছতে হেৰি দুটামান মানে অংক কৰিব লগা আছিলে, তাকে অংক কৰিবৰ কাৰণে বহিলোঁ। গাইজ মই মানে মাজে মাজে ভিডিঅ' দিম বুলি ভাবিছোঁ, বহু মাহ হৈ গ'ল ভিডিঅ' পুৰা বন্ধই কৰিছিলোঁ, ভিডিঅ' নিদিয়াই কৰিছিলোঁ, কাৰণ মানুহে নাচায় আৰু সেই মানে টাইম মিলাব নোৱাৰোঁ তাৰ কাৰণে। তো এতিয়া আৰু মানে অকণমান মাজে মাজে ভিডিঅ' বনাম বুলি ভাবিছোঁ। তো আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ধৰিব। আৰু জানেনে গাইজ কি হয়, মই মানে ভিডিঅ' কৰাত একো অসুবিধা নহয়, মাত্ৰ মই এডিট কৰাত বহুত টাইম লাগি যায়, তাৰ কাৰণে মানে। আৰু এতিয়াৰ পৰা মানে ভিডিঅ'বোৰ চুটি চুটি পাব, ইমান দীঘলীয়া নকৰোঁ, অকণমান মানে বহুত চুটি কৰিম আৰু, মানে আপোনালোকে যাতে বিৰক্তি নালাগে আপোনালোকৰো চাই, তেনেকুৱাকৈ আৰু মানে বনাম বুলি ভাবিছোঁ। গাইজ এতিয়া গ'ল আৰু লাইন, এই মানে কাৰেণ্টটো এই বৰ হেৰি হৈছে এই গৰমৰ দিনকেইটা পৰাৰ পৰা। আৰু এয়া মই ৰুমৰ অৱস্থা চাওক, মানে ৰুম ঠিক কৰাই নাই, এনেকৈ মই বহিব বহিছিলোঁ। আৰু মানে কি ক'ম, গৰমতে নোৱাৰি অশান্তি লাগি যায়। তাৰপিছত মই মানে এয়া ৰুমো সাৰা নাছিলোঁ দেই, ৰুম এইটো চাওকচোন লেতেৰা হৈ আছে, চিপছৰ পেকেট পৰি কিবা পৰি। আৰু বাহিৰত চাওক, বাহিৰৰ পৰিস্থিতি এয়া ৰ'দৰ, পুৰা একদম গৰমতে মৰিছোঁ। আৰু এই গৰমত কাৰেণ্টটো বৰ দিগদাৰ, মানে কাৰেণ্টটো নাথাকেই আজিকালি। এইয়া সূৰ্য চাওক। আৰু গাইজ এতিয়া মই মানে কিবা কিবি অলপমান কৰি আহি মেচিনত বহিছিলোঁ অলপ টাইমৰ কাৰণে, মানে অকণমান কাপোৰ চিলাব কাম আছিল মোৰ, নহয় দেই বেলেগৰহে কাপোৰ, কিন্তু তাকে চিলাই থওঁ বুলি ভাবিলোঁ, দিব লাগিব না। তাৰপিছতে আৰু গৰমত এতিয়ালৈকে মানে কাৰেণ্ট অহা নাই, তথাপি এনেই থকাতকৈ কামখিনি কৰোঁ আৰু গৰম হ'লেও, তাকে। আৰু মানে ভিডিঅ' কৰিছোঁ মানে ভালকৈ স্পষ্ট হোৱা নাই, তাকে চাইছিলোঁ মই এনেকৈ। যেতিয়া ভাত খোৱা টাইম হ'ল, তো ভাত দিছে, মই ভাত খাব আহি এতিয়া মানে এনেকৈ চাই আছোঁ কেমেৰাত, মানে স্পষ্ট হোৱা নাই, খিৰিকী নহওঁ দৰজাৰে মানে এইবোৰ একদম পোহৰহে স্পষ্ট নহয়। ভিডিঅ'টো এনেকৈ কৰিছোঁ অকণমান, তো ভাতকেইটা খাই লওঁ, মানে ৰাতিও নাখাওঁ, ৰাতিপুৱাও নাখাওঁ, আৰু দুপৰীয়া খাওঁ। তো এতিয়া এনেকৈ গৰমতে কাৰেণ্ট কিন্তু নাই এতিয়ালৈকে, তো এনেকৈ ভাত খাওঁ। আৰু মই আজি এনেকৈ কিয় বহিছোঁ জানেনে, আপোনালোকে ভৰিখনৰ পৰা একদম বিষ হৈ আছে, মানে আঁঠুটোৰ কিহৰ কাৰণে বা বিষালে নাজানো, মানে বহুত কষ্ট হৈ আছে, তেনেকৈ মানে ভাত খাব লগত পৰিছে। আৰু মই মানে পিয়াত বহি ভাত খাওঁ। আৰু গাইজ এতিয়া ভাত খাই উঠি কি হ'ল জানেনে, মানে ভাত খাই উঠি চকু পৰিল মোৰ নখত, ভৰিৰ নখকেইটা ইমান মানে লেতেৰা লেতেৰা দেখিছিলোঁ। কি হ'ল, দুদিনমান আগতে মই নেইল পলিচ লগাইছিলোঁ, তাতে মানে নেইল পলিচ গুচি যায়, আধা পখৰা হৈছে, তাকে আৰু মানে ৰিমুভ কৰি দিওঁ বুলি বহি লৈছোঁ পুৰাই। এতিয়া মানে কি জানেনে, এতিয়া আহিছে কাৰেণ্ট আহিছে, পুৰা একদম ফেনৰ তলত পুৰা বহি গৈছোঁ,
নেইল পলিচ মানে গুচাই দিওঁ, লেতেৰা লেতেৰা দেখি আছে নখকেইটা, ভাল নেদেখি, কিবা একদম বহুত বেয়া দেখি। তাকে এইখিনি কৰি লওঁ, তাৰপিছত মানে এতিয়া আৰু ভিডিঅ'টো মই সমাপ্ত কৰিমেই আৰু, বেলেগ একো আৰু হেৰি দেখাব লগা নাই আৰু, মানে মই অকণমান টাইম শুম আৰু এইখিনি কাম কৰি, যিহেতু কাৰেণ্ট আহিল তাৰ কাৰণে। তো এইখিনি কৰি লওঁ এতিয়া। মোৰ ভৰিখনৰ বিষ হৈ থকা বুলি কৈছিলোঁ ন, মানে পুৰা একদম চিধা কৰি দিলে পুৰা বেছি বিষায়, মানে মই বিষটো মানে কি কিয় বা হ'ল আঁঠুতে জইণ্টতে বহুত দিগদাৰ পাই আছোঁ। তো গাইজ উপায় নাই আৰু, তো এতিয়া গ'ল আৰু কাৰেণ্ট।